অতীতক পাহৰিব নোৱাৰি। পাহৰিব নোৱাৰি কিয় অতীতক, আৰু সেই এটি এটিকৈ প্ৰতিটো মধুৰ ক্ষণক জীয়াই থকাৰ দুৰ্বাৰ হেঁপাহ লৈ কিয় ৰৈ আছো মাথো তেওঁৰ বাবে, যাৰ নেকি কোনো ঠিকনাই নাই। সহজ সৰল মনক সান্তনা দিওঁ যদিও কিদৰে, জীয়াই থকাৰ লক্ষ্যই যদি হেৰুৱালো। হেৰুৱাবোৰ পুৱাৰ আশা মিছা জানিছো মই, কিন্তু আশাবিহীন মনে নলয় বুজনি। বিচাৰি যায় দূৰ দিগন্তলৈ, জানোচা বিচাৰি পাই সেই হাতৰ পৰশ। ৰাতি ফুলা শেৱালিৰ দৰে সৌন্দৰ্যৰে ভৰা সেই মুখাৱৈখনি, পালেই যেন ঢালি দিম সেই সৰগৰ পাৰিজাত কুসুম। আশাৰ নাই শেষ, বাৰিষাৰ নদীত পানী বঢ়াৰ দৰে মাত্ৰ বাঢ়িয়েই থাকে। হতাশ হৈও নিৰাশাক কিয় সাৱটি নলয়, কি যে মধুৰ স্মৃতি আঁকি গ'ল সেই হেৰুৱাজনে। ক্ষণে ক্ষণে মৰো যদিও জীৱিত থাকো সেই একেই আশাত, জানো চালক পাম মৰম নদীৰ ঘাটত। স্মৃতিৰ নামত পালো যদিও ধাৰাসাৰ বেদনা, মৰমৰ নামত পালো মাথো চকুৰ আৰু প্ৰতাৰণা। হতাশাই বেৰিব ধৰিছে হৃদয়, উশাহো ছুটি হ'ব ধৰিছে, তথাপি পাহৰিব পৰা নাই সেই অতীত। ইন্দ্ৰধনুৰ হাতোৰঙেৰে ৰঙীন কৰিব নোৱাৰো সকলো, সেয়ে দুখ যিহেতু অতীতে এৰি দিলে অকলশৰীয়াকৈ। জনশূন্যতাৰ মাজত জীয়াই আছো এতিয়া, অতীতক মনত পেলাই অকলে নীৰৱে। বুকুত বহু আশা লৈ কৈছোৱেই দেখোন, অতীতক পাহৰিব নোৱাৰি।